देशर जातिगोष्ठीक भाग भाग करार जी साम्प्रतिक राजनैतिक परिस्थिति तेने समयत धुबुरीर तामारहाट अंचलत देखा गल एक विपरीत छवि। जाति भेदाभेद परिहार करी भातृत्वबोधर एक उत्कृष्ट निदर्शन देखिबलै पुआ गल तामारहाट अंचलत। धुबुरी जिलार तामारहाटत जामे मस्जिदर निर्माण कार्यत श्रम और दान बरंगनीरे अंचलखनर हिंदू सम्प्रदायर लोके विपुल सहारि जनाय भातृत्वबोधर उत्कृष्ट निदर्शन दांगि धरी एया जे शंकर आजानर देह ताके प्रमाण करिले। तामारहाटर जामे मस्जिदखनर ढालाइ निर्माण कामत जाति धर्म निर्विशेषे सकलोए अंशग्रहण करि दान बरंगनी और श्रम दान करार एक अभिनव दृश्य बंदी हल आमार सांबादिकर केमेरात। जितु समयत मुसलमानक माहियाई दृष्टित चुआ बुलि बिजेपिक एकांशय समालोचना करे तेने समयते किन्तु बिजेपि दलर नेता तथा बर्तमान श्रीरामपुर परिषदीय समष्टिर एमसीएलए सजल सिंहय उक्त निर्माण कार्यत आगबहुवा जि मानवीयता सेया किन्तु निश्चितभावे साम्प्रतिक कालत खलाक लबलगिया। समान्तरालभावे तामारहाटर एजन सरु फलमूलर दोकान करि जीविका निर्वाह करा प्रेमानन्द दासे मस्जिदर कामत अंशग्रहण करा सहस्राधिक लोकर माजत बिनामूलियाकै तामूल पान जोगान धरि महानुभवतार एक उत्कृष्ट निदर्शन दांगि धरे। तामारहाट अंचलत विभिन्न जाति धर्मर लोकर माजत जि खाटां पुरुषिया भातृत्ववोध मिलाप्रीति सेया जे आजिर साम्प्रतिक समयसोवात अटुट आछे तारे एक विरल दृश्य तामारहाट अंचलबासीये देखुवा परिलक्षित हल। लगते तामारहाटर ब्रजगोविंद साहा एमसीएलए सजल कुमार सिंह रंजन साहा प्रदीप साहा नंतु विश्वासे मस्जिदर निर्माण कार्यत दान बरंगनी आगबढ़ाय। জাতি ধৰ্মৰ মাজত যি সম্প্ৰীতিৰ অভাৱ ভাতৃত্ববোধৰ অভাৱ সেইটো আজি ভুল বুলি প্ৰমাণিত হোৱা যেন লাগিছে। আজিৰ এই তামাহাট জামে মছজিদৰ যি মানে বিল্ডিঙৰ যি কাম চলিছে কামৰ অনুষ্ঠান অনুষ্ঠানৰ যি আয়োজন কৰা হৈছিল সেই আয়োজনৰ যি সঁহাৰি ৰাইজৰ বিপুল সঁহাৰি আৰু কেৱল ইছলাম ধৰ্মৰ মানুহে যি সঁহাৰি দিছে সেইটোৱে নহয়। সেই সীমা চেৰাই গৈ আজি বহুত হিন্দু ধৰ্মৰ মানুহো আহি ইয়াতে আৰ্থিক অনুদান আগবঢ়াইছে লগতে নিজৰ শাৰীৰিক পৰিশ্ৰমো ইহঁতে আগবঢ়াই দি থৈ গৈছে। তো এইটো এটা ডাঙৰ বাৰ্তা আজিৰ এই সম্প্ৰতি সময়ৰ যি পৰিস্থিতি আমাৰ দেশত তাৰ এটা মানে ধৰক যোগাত্মক বাৰ্তা এটা আমাৰ তামাহাট অঞ্চলৰ পৰা গ'ল যাব বুলি মই আশা কৰোঁ। আমাৰ এইটো আমাৰ জন্মস্থান হয় নিজৰ জেগা আমাৰ জেগাত এই অঞ্চলত আমাৰ ভিতৰত কোনো ভেদভাৱ নাই আমি চবেই একত্ৰিত কাম কৰি আহিছোঁ। আজি যিটো আপোনাৰ আমাৰ যিটো মছজিদৰ ছাদ যিটো ঢালাই হৈছে ইয়াত যেতিয়া মিটিং হৈছিল আজি পৰা এবছৰ আগত তেতিয়া মই মিটিঙত উপস্থিত আছিলোঁ আৰু চব জাতি জনগোষ্ঠীৰ মানুহে তাত সহায় কৰি আজি এই কামটো চলি আছে আৰু আপোনালোকে দেখা পাইছে আছে যে আজি আপুনি চাইছে এজন এজন দুখীয়াল মানুহ এজন পাণ দোকান কৰি পেলাই নিজৰ জীৱিকা চলায় তেখেতে ইয়াত যিমান ৰাইজ আহিছে তেখেতৰ ফালৰ পৰা পাণ ইহঁতে তেখেতে ৰাতিপুৱাৰ পৰা চাৰ্ভিছ দি আছে সেইকাৰণে মই তেখেতক চাই পিনি মই ইমান আনন্দিত হৈছোঁ যে ৰাইজৰ ভিতৰত আমাৰ এই অঞ্চলত এনেকুৱা এটা মিলাপ্ৰীতি আৰু চব জাতি জনগোষ্ঠীৰ মানুহে ইয়াত আহিছে সহায় কৰিছে। আপোনালোকে চাওক আপুনি লিষ্টটো চাওক দান বৰঙৰ লিষ্টটো চাওক আমাৰ ইয়াত যিমান বঙালী মানুহ আছে আমাৰ আফগানিষ্ট মানুহ আছে আমাৰ চব যিমান আমাৰ ইয়াত কাষ্ট কমিউনিটিৰ মানুহ আছে আমাৰ ইয়াত চবেই এনেকুৱা মিলাপ্ৰীতিৰে কাম চলি থাকে। আজি আমাৰ এটা মন্দিৰৰ চাপ ঘূৰাই হ'লেও তাত আমাৰ মাইনৰিটি মানুহবিলাকে চান্দা ডনেশ্যন দিয়ে চবেই আমি মিলি কাম কৰোঁ। আমাৰ এই অঞ্চলত এনেকৈ এটা মিলাপ্ৰীতিৰ ভিতৰত আমি চলোঁ তাতে আমাৰ খুব মানে আমি খুচি আৰু খুবই আনন্দিত হয়। সাম্প্ৰতিক সময়ত সম্প্ৰীতিৰ যি নিদৰ্শন ইয়াত আমাৰ অঞ্চলৰ ৰাইজে দাঙি ধৰিছে ইয়াৰ কিবা মেছেজ দিবলগীয়া ইয়াৰ মেছেজ এইটো যে মানে আমি সম্প্ৰদায়িক বুলি আমি ক'ব নাই আমি চবেই একত্ৰিতভাৱে যে ইয়াৰ পৰা আমি এটা মেছেজ
আজি ধরক কোনে কয় বা মানুষ এই আলোচনা করে দুই চারিজনে, কিন্তু আমার এই অঞ্চল আজিলেক মানে এনেক দেখা নাই। আর আপনি জানে যে আমার এই অঞ্চল যেন আমার কামারডাঙ্গা অঞ্চল, যত আমার মাইনরিটি মানুষ 85% তাতো আমার যেটা মন্দির হয়েছে বিদ্যা মন্দির, সেটা কিন্তু আমার সব মাইনরিটি মানুষবিল কমিটি সোমাই মানে নিজে গেছি। আপনি জানে যে মানে সমাজের কাম করি, মানে সব জায়গায় গই থাকি, সবে মোক মাতে, তাতো গিয়ে মানে চাইছো যে এই মন্দির যেটা বনায় আছে তাত আমার কামারডাঙ্গা মাইনরিটি মানুষ একগত লগ হয়ে কমিটি সবে কালেকশন করে এই বনাইছে। আর আজি এই তাতো একটা প্রমাণ হয়েছে, আজি ইয়াত যে তামার মসজিদ যেটা হয়েছে তাতো আপনারা চাইছো জাতীয়।